নমস্কাৰ বন্ধু বান্ধৱীসকল আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক আসাম পুলিচৰ এ বি ইউ বি বা আসাম পুলিচৰ এছ আইৰ বাবে ইম্পৰ্টেণ্ট প্ৰশ্নসমূহ আগবঢ়াই আছোঁ চ' আপুনি যদি আছাম পুলিচত এপ্লাই কৰিছে বা কৰিব বা কৰিছিল চ' সকলোবোৰ অসমত হ'বলগীয়া কম্পিটিটিভ এক্সামৰ বাবে এই ভিডিঅ'টোত দিয়া প্ৰত্যেকটো প্ৰশ্ন বহুত বেছি ইম্পৰ্টেণ্ট হয় বন্ধু বান্ধৱীসকল আপোনাৰ লগত মই বেছি কথা নকওঁ চিধা প্ৰশ্নলৈ আগবাঢ়িম কিন্তু ইয়াৰ আগত এটা সৰু ৰিকুৱেষ্ট আপুনি যদি এই চেনেলটোত নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি এই ভিডিঅ'টো আপুনি ভাল পায় তেনেহ'লে এটা লাইক নিশ্চয় কৰিব আৰু আপোনাৰ কিবা প্ৰশ্ন থাকিলে আমাক কমেণ্টত জনাব ত' ব'লক আমি প্ৰশ্নলৈ আগবাঢ়োঁ কি আছে প্ৰথম প্ৰশ্নটো হু ইজ দ্য অথাৰ অফ দ্য নভেল দেও লাংখুই ডেট অ'ন সাহিত্য একাডেমী এৱাৰ্ড অৰ্থাৎ সাহিত্য একাডেমী বঁটা লাভ কৰা দেও লাংখুই উপন্যাসখনৰ লেখক কোন চ' বন্ধু বান্ধৱীসকল এই প্ৰশ্নটো আপোনাৰ বাবে আপুনি এই প্ৰশ্নৰ শুদ্ধটো আমাক কমেণ্টত এতিয়াই জনাওক আপোনাৰ প্ৰশ্নৰ বাবে আমি ৱেইট কৰি আছোঁ কাৰণ আপোনাৰ এটা এটা কমেণ্টে আমাক বহুত বেছি মটিভেট কৰে আপোনালোকৰ কাৰণে ভিডিঅ' বনোৱাত ম'ষ্ট ইম্পৰ্টেণ্ট প্ৰশ্নসমূহ আপোনালোকৰ কাৰণে আমি বিচাৰি উলিওৱাত ছ' আপোনালোকে এই ভিডিঅ'টোত এই প্ৰশ্নটোৰ শুদ্ধটোৰো আমাক কমেণ্টত এতিয়াই জনাওক ছ' বন্ধু বান্ধৱীসকল আপোনালোকক আৰু এটা সৰু ইনফৰ্মেশ্যন দিব বিচাৰোঁ যে আপুনি আমাৰ টেলিগ্ৰাম ইনষ্টাগ্ৰাম আৰু ফেচবুকত জইন কৰক ডেছক্ৰিপশ্যনত লিংক আছে বিশেষকৈ আপুনি আমাৰ টেলিগ্ৰামত জইন কৰিবই কাৰণ তাত আমি আপোনালোকক কিবা নতুন আৰু কিবা ইণ্টাৰেষ্টিং বস্তু দিবলৈ লৈ আছোঁ ছ' আপুনি যদি টেলিগ্ৰামত জইন কৰে নে জইন কৰি লওক বহুতেও অলৰেডি জইন কৰিলেই আৰু আমি তাত আপোনালোকক পি ডি এফ প্ৰভাইড কৰি আছোঁ আৰু কিবা এটা নতুন মই লৈ আহি আছোঁ চ' সেইটো আপুনি জানিব পাৰিব চ' অলপ আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়োঁ নেক্সট প্ৰশ্নটোত কি আছে প্ৰশ্ন নম্বৰ ওৱান হু ইজ দ্য অ'নলি ওমেন টু ইলেক্ট ফৰ দ্য লোকসভা ফ্ৰম আছাম ইন ফাৰ্ষ্ট লোকসভা ইলেকশ্যন ইন নাইনটিন ফিফটি টু অৰ্থাৎ ঊনৈছশ বাৱন্ন চনত যি লোকসভা ইলেকশ্যন হৈছিল লোকসভা নিৰ্বাচন হৈছিল সেই লোকসভা নিৰ্বাচনত অসমৰ পৰা নিৰ্বাচিত হোৱা একমাত্ৰ মহিলাগৰাকী কোন আছিল চ' এই প্ৰশ্নৰ সূত্ৰটোত হৈছে অপশ্যন নম্বৰ এ বৰ্ণিলী খোমেন বৰ্ণিলী খোমেন আছিল একমাত্ৰ মহিলা তেওঁ ঊনৈছশ বাৱন্ন চনত যি লোকসভা নিৰ্বাচন হৈছিল সেই লোকসভা নিৰ্বাচনত সদস্য হিচাপে নিৰ্বাচিত হৈছিল ছ' বোলক আমি নেক্সট প্ৰশ্নটোলৈ আগবাঢ়োঁ কি আছে নেক্সট প্ৰশ্নটো জোনবিল মেলা ইজ ট্ৰেডিচনেলি ৰিলেটেড টু হুইচ কমিউনিটি অৰ্থাৎ জোনবিল মেলা পৰম্পৰাগতভাৱে কোন সম্প্ৰদায়ৰ সৈতে সম্পৰ্কিত আৰু এই প্ৰশ্নৰ সুদ্ৰটো হৈছে অপশ্যন নম্বৰ এ তিৱা সম্প্ৰদায় তিৱা সম্প্ৰদায়ৰ লোকসকলৰ লগতে পৰম্পৰাগতভাৱে জোনবিল মেলাৰ সম্পৰ্ক আছে বন্ধু বান্ধৱীসকল এই জোনবিল মেলাটো ক'ত অনুষ্ঠিত কৰা হয় আপুনি জানেনে হয় অসমৰ মৰিগাঁৱত এই জোনবিল মেলা অনুষ্ঠিত কৰা হয় আৰু কেতিয়া অনুষ্ঠিত কৰা হয় মাঘ বিহুৰ পিছৰ সপ্তাহত এই বস্তুটো আপুনি মনত ৰাখিব মাঘ বিহুৰ পিছৰ সপ্তাহত জোনবিল মেলাটো অনুষ্ঠিত কৰা হয় চ' আহক আমি নেক্সট প্ৰশ্নটোলৈ আগবাঢ়োঁ কি আছে ৱেন দ্য ইংলিছ নিউজ পেপাৰ আছাম ট্ৰিবিউন ৱাজ ফাৰ্ষ্ট পাব্লিছড অৰ্থাৎ আছাম ট্ৰিবিউন নামৰ ফাৰ্ষ্ট নিউজ পেপাৰখন ইংলিছ নিউজ পেপাৰখন কেতিয়া প্ৰকাশ পাইছিল আৰু এই প্ৰশ্নটো সূত্ৰটো হৈছে অপশ্যন নম্বৰ এ নাইনটিন থাৰ্টি নাইন ঊনৈছশ ঊনচল্লিছ চনত আছাম ট্ৰিবিউন নামৰ ইংলিছ নিউজ পেপাৰখন প্ৰথম প্ৰকাশ হৈছিল চ' বোলো আমি নেক্সট প্ৰশ্নটো চাওঁ কি আছে নেক্সট প্ৰশ্নটোত হোৱাট ইজ দ্য অৰিজিনেল নেইম অফ কাঞ্চন বৰুৱা পেন নেইম অৰ্থাৎ ছদ্ম নেম কাঞ্চন বৰুৱা দ্য ৰাইটাৰ অৱ দ্য ফেমাছ নভেল অসীমত যাৰ হেৰাল সীমা অৰ্থাৎ বিখ্যাত নভেল বিখ্যাত উপন্যাস অসীমত যাৰ হেৰাল সীমা এই উপন্যাসখনৰ নাম আৰু সেই উপন্যাসখনৰ লেখক আছিল কাঞ্চন বৰুৱা তেওঁৰ আচল নাম কি কাঞ্চন বৰুৱাৰ আচল নাম কি আৰু এই প্ৰশ্নৰ সূত্ৰটো হৈছে অপশ্যন নম্বৰ ডি ভুৱনমোহন বৰুৱা ভুৱনমোহন বৰুৱা হৈছে যে অসমীয়ত যাৰ হেৰাল সীমা এই উপন্যাসখনৰ লেখক আৰু তেওঁৰ ছদ্মনাম আছিল কাঞ্চন বৰুৱা আপুনি মনত ৰাখিব বন্ধু বান্ধৱীসকল আপুনি যদি আছাম পুলিচৰ এ বি ইউ বিৰ বাবে ভাল বুক বিচাৰি আছে তেনেহ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক আছে আপুনি ক্লিক কৰি ল'ব পাৰে ওৱান অফ দ্য বেষ্ট বুক আছাম ইয়াৰ টুৱেণ্টি টুৱেণ্টি টু আৰু ইংৰাজীত আৰু অসমীয়াত দুয়োটাতে এভেইলেবল আছে আপুনি ল'ব পাৰে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক আছে চ' আহক আমি নেক্সট প্ৰশ্ন লৈ নেক্সট প্ৰশ্নটোত কি আছে খান্দং বান্ধ কোন নদীৰ ওপৰত অৱস্থিত খান্দং বান্ধ কোন নদীৰ ওপৰত অৱস্থিত প্ৰশ্নৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ কপিলি নদী কপিলি নদীৰ ওপৰত খান্দং নামৰ বান্ধ উপস্থিত চ' আহক আমি নেক্সট প্ৰশ্নটো চাওঁ কি আছে হুইচ ইম অন ফাৰ্ষ্ট বৰদলৈ ট্ৰফী কাপ ইন নাইণ্টিন ফিফটি টু কোন দলে নাইণ্টিন ফিফটি টু চনত বৰদলৈৰ ট্ৰফী কাপ জিকিছিল বৰদলৈ ট্ৰফী জিকিছিল চ' এই প্ৰশ্নৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি ৰেলৱে স্পৰ্টছ ক্লাব পাণ্ডু এই টিমে নাইণ্টিন ফিফটি টু চনত বৰদলৈ ট্ৰফী কাপ জিকিছিল আপুনি মনত ৰাখিব চ' আহক আমি নেক্সট প্ৰশ্নটোলৈ আগবাঢ়োঁ কি আছে নেক্সট প্ৰশ্নটোত ৰায়মনা নেশ্যনেল পাৰ্ক ইজ ল'কেটেড ইন হুইচ ডিষ্ট্ৰিক্ট অৰ্থাৎ ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান অসমৰ কোনখন জিলাত অৱস্থিত ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান চ' এই প্ৰশ্নটো সূত্ৰটো হৈছে অপশ্যন নম্বৰ এ কোকৰাঝাৰ জিলা ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান কোকৰাঝাৰ জিলাত অৱস্থিত অসমৰ কোকৰাঝাৰ জিলাত ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত ৰায়মনা ৰাষ্ট্ৰীয় উদ্যানটো টু জিৰ' টু ওৱান অৰ্থাৎ দুহেজাৰ একৈছ চনৰ ন জুন তাৰিখে ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল আপুনি বস্তুটো মনত ৰাখিব দুহেজাৰ একৈছ চনৰ ন জুন তাৰিখে আহক আমি নেক্সট প্ৰশ্নটোলৈ আগবাঢ়োঁ কি আছে নেক্সট প্ৰশ্নটোত উইচ ওৱান অফ দ্য ফলয়িং ৱাজ নট এ ইলেক্টেড মেম্বাৰ অৱ দ্য ফাৰ্ষ্ট ৰাজ্যসভা ইন নাইণ্টিন ফিফটি টু ফ্ৰম আছাম অৰ্থাৎ নিম্নলিখিত কোনজন নাইণ্টিন ফিফটি টু চনত অসমৰ পৰা প্ৰথম ৰাজ্যসভাত নিৰ্বাচিত সদস্য নাছিল তেওঁ সদস্য নাইণ্টিন ফিফটি টু চনত নাছিল কোনজন নাছিল আৰু এই প্ৰশ্নৰ সূত্ৰটো উঠিছে অপচন নম্বৰ ডি লীলাদৰ বৰা লীলাদৰ বৰা আছিল নাইণ্টিন ফিফটি টু চনত নাইণ্টিন ফিফটি টু চনত অসমত যি ৰাজ্যসভা নিৰ্বাচন হৈছিল সেই ৰাজ্যসভা নিৰ্বাচনত নিৰ্বাচিত হোৱা এজন এজন সদস্য নাছিল তেওঁ তেওঁ সদস্য নাছিল আপুনি বস্তু মনত ৰাখিব লীলাদৰ বৰা চ' আকৌ আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়োঁ কি আছে নেক্সট প্ৰশ্নটোত হু আজ দ্য ফাৰ্ষ্ট নন কংগ্ৰেছ চিফ মিনিষ্টাৰ অফ আছাম অৰ্থাৎ অসমত অ কংগ্ৰেছী মুখ্যমন্ত্ৰী কোন আছিল প্ৰথম অ কংগ্ৰেছী মুখ্যমন্ত্ৰী আৰু এই প্ৰশ্নৰ শুদ্ধটো উঠিছে অপশ্যন নম্বৰ বি গোলাপ বৰবৰা গোলাপ বৰবৰা আছিল অসমৰ প্ৰথম অ কংগ্ৰেছী মুখ্যমন্ত্ৰী আপুনি মনত ৰাখিব আৰু তেওঁ মুখ্যমন্ত্ৰী আছিল নাইনটিন ছেভেণ্টি এইট চনত নাইণ্টিন ছেভেণ্টি এইট চনত আৰু তেওঁ জনতা দলৰ মুখ্যমন্ত্ৰী আছিল জনতা দলৰ ফালৰ পৰা চহকে আমি নেক্সট প্ৰশ্নটোলৈ আগবঢ়াব কি আছে নেক্সট প্ৰশ্নটোত ইন হুইচ ইয়াৰ লক্ষ্মীনাথ বেজবৰুৱা ৱাজ অৰ্ণাৰ্ড উইথ ৰসৰাজ বাই আছাম সাহিত্যসভা অৰ্থাৎ কোন বছৰত লক্ষ্মীনাথ বেজবৰুৱাই অসম সাহিত্য বাৰ্ডাৰ ৰসৰাজ সন্মানেৰে সন্মানিত কৰিছিল বা কৰা হৈছিল লক্ষ্মীনাথ বেজবৰুৱাকক এই প্ৰশ্নটো শুদ্ধটো দিছে অপশ্যন নম্বৰ চি নাইনটিন থাৰ্টি ওৱান ঊনৈছশ একত্ৰিছ চনত লক্ষ্মীনাথ বেজবৰুৱাক অসম সাহিত্য সভাই ৰসৰাজ নামেৰে সন্মানিত কৰিছিল ৰহৰাজ সন্মানেৰে চ' আহক আমি নেক্সট প্ৰশ্নটোলৈ আগবাঢ়ো দ্য আছাম সাহিত্যসভাই এনুৱেলী অবজাৰ্ভ স্বাহিতসভা দিৱস অন অৰ্থাৎ অসম সাহিত্য সভাত বাৰ্ষিক সাহিত্য দিৱস কেতিয়া পালন কৰা হয় অৰ্থাৎ কিমান তাৰিখে পালন কৰা হয় অসম সাহিত্য দিৱস প্ৰশ্নৰ সুদ্ধটোত হৈছে অপশ্যন নম্বৰ এ টুৱেণ্টি ছিক্স মাৰ্চ ছাব্বিছ মাৰ্চ তাৰিখে অসমত অসম সাহিত্য দিৱস পালন কৰা হয় আপুনি মনত ৰাখিব ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় চ' নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন কি আছে দ্য পজিশ্যন বৰপাত্ৰ গোহাঁই ৱাজ ক্ৰিয়েটেড বাই অৰ্থাৎ বৰপাত্ৰ গোহাঁই কোনে আৰম্ভ কৰিছিল বৰপাত্ৰ গোহাঁই যি পজিশ্যন আছে এই পজিশ্যনটো কোনে আৰম্ভ কৰিছিল কাৰেক্ট আনচাৰ অফ দিছ কুৱেশ্যন ইজ অপশ্যন নম্বৰ চি চুহুং মোন চুহুং মোনে বৰপাত্ৰ গোহাঁই এই পজিশ্যনটো তেওঁৰ পৰা আৰম্ভ কৰিছিল বা তেওঁ আৰম্ভ কৰিছিল ছ' আগামী নেক্সট প্ৰশ্নটোলৈ আগবাঢ়ো কি আছে নেক্সট প্ৰশ্নটোত হুইচ আৰ নথ দ্য ফলিং ফ্ৰীডম ফাইটাৰ ৱাজ অলছ' নৌন এজ বীৰবালা অৰ্থাৎ তলৰ কোনজন ইয়াত চাৰিটা নাম আছে কোনজন স্বাধীনতা সংগ্ৰামীক বীৰবলা বুলিও জনা যায় বীৰবালা আৰু এই প্ৰশ্নটো সুন্দৰটো দিছে অপশ্যন নম্বৰ বি কনকলতা বৰুৱা কনকলতা বৰুৱাক স্বাধীনতা সংগ্ৰামৰ বীৰবলা বুলিও জনা যায় আপুনি মনত ৰাখিব চ' আজিৰ এই ভিডিঅ'টো ইমানখিনি লৈ আশা কৰিলোঁ আপুনি ভিডিঅ'টো ভাল পালে যদি ভিডিঅ'টো ভাল পালে এটা লাইক নিশ্চয় কৰিব আপোনাৰ এটা এটা লাইকে আমাক বহুত বেছি মটিভেট কৰে আৰু আপোনাৰ যদি প্ৰশ্ন থাকে আমাক কমেণ্টত জনাব আমি তাৰ উত্তৰ দিয়াৰ চেষ্টা কৰিম আপুনি আমাৰ লগত টেলিগ্ৰাম ইনষ্টাগ্ৰাম আৰু ফেচবুকত জইন কৰিব বিশেষকৈ টেলিগ্ৰামত আপুনি আমাৰ লগত জইন কৰিব কাৰণ তাত আমি আপোনালোকক ভাল আৰু ম'ষ্ট ইম্পৰ্টেণ্ট প্ৰশ্নসমূহ প্ৰভাইড কৰোঁ এজ এ পি ডি এফ আৰু তাত আমি কিবা এটা নতুন লৈ আহি আছোঁ চ' আপুনি আমাৰ লগত টেলিগ্ৰামত জইন হ'লেহে গম পাব ছ' ডেট আপুনি টেলিগ্ৰামত নিশ্চয় জইন কৰিব আৰু ইনষ্টাগ্ৰাম ফেচবুকত আপুনি জইন নিশ্চয় কৰিব ছ' আজিলৈ ইমানখিনিলৈ লগ পাম আৰু এটা ভাল আৰু মষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' এতিয়া আপোনাৰ সৈতে অহাকালি সন্ধিয়া ছয় বজাত আৰু সাত বজাত তেতিয়ালৈকে আপুনি আমাৰ লগত জড়িত হৈ থাকক জয়সম